নমস্কাৰ এটা বিশেষ খবৰ লৈ মই সৌৰভ গাৰ্গ আপোনালোকৰ মাজত মহানগৰী জালনোটৰ বেহা মহানগৰী বিভিন্ন বজাৰত এটা ভৰি পৰিছে জালনোট হয় মহানগৰী মাজমজিয়াৰ লখৰাত জব্দ হল প্ৰায় 10 লাখ টকাৰ জালনোট গৰসুক আৰক্ষী আৰু এছজিৰ যুটীয়া অভিযানত জব্দ হল এই বৃহৎ সংখ্যক জালনোট আৰু জালনোট সমূহ আছিল 500 টকীয়া ঠিক মই আপোনাক দেখাব বিচাৰিছো এনে ধৰণৰ এখন 500 টকীয়া আপুনি ধৰিব নোৱাৰিব এখন খসা নে এখন জাল কিন্তু কেনেকৈ সিনাক্ত কৰিব পাৰি জাল নোট এখন চাওক মই আপোনাক দেখাব বিচাৰিছো এনে ধৰণৰ নোটে আহিছে বজাৰত হয়তো আপুনিও ভুক্তভোগী হ'ব পাৰে আপোনাৰ হাতলৈও আহিব পাৰে এনে ধৰণৰ জাল নোট হয় মহানগৰীত লখৰা আৰক্ষীয়ে জাল নোটখিনি জব্দ কৰাৰ পিছত এটো প্ৰথম নহয় মহানগৰীত ধৰা পৰিয়ে থাকে জাল নোট সৰবৰাহ চলি আছে কিন্তু কালিৰ যোনটো ঘটনা বা যোনটো জব্দ হ'ল যোনখিনি টকা জালনোটখিনি 50 লাখ টকাৰ তাৰ লগত কানেকশ্যন আছে লখিমপুৰৰ বিহপুৰীয়াৰ লখিমপুৰ বিহপুৰীয়া বুলি ক'লেই পূৰ্বতে জোনমণি ৰহস্যজনক মৃত্যুত বিহপুৰীয়াৰ একাংশ নকল সোণৰ ব্যৱসায়ীৰ তথ্য পোহৰলৈ আহিছিল যে তাত বিভিন্ন ধৰণৰ নকল সোণ প্ৰস্তুত কৰে বিভিন্ন ধৰণৰ নকল সোণ প্ৰস্তুত কৰি সেই চক্ৰটোৱেই কিন্তু বিহপুৰীয়াৰ পৰা দুজন নাম জনাব বিচাৰিছোঁ আপোনালোকক বিহপুৰীয়াৰ গোসাঁই কলনীৰ শৰীফুল ইছলাম আৰু সাজাদুল ইছলামে এই 50 লাখ টকা লৈ আনিছিল গুৱাহাটীলৈ তিনিদিন পূৰ্বে হাতীগাঁৱৰ এটা লজত তেওঁলোকে বাহৰ পাতিছিল আৰু তাৰ পৰাই তেওঁলোকে জালনোট চক্ৰ জালনোটখিনি বিভিন্ন ধৰণেৰে বিভিন্ন কৌশলেৰে তেওঁলোকে বিয়পাই দিয়াৰ চেষ্টা কৰিছিল আৰু কিন্তু সৌভাগ্যক্ৰমে সেই 50 লাখ টকা বজাৰলৈ নগ'ল জব্দ হ'ল কিন্তু প্ৰশ্নটো হৈছে কি আনন্দ মিশ্ৰ যেতিয়াৰ পৰা এছ পিৰ দায়িত্বত গৈছে লখিমপুৰত তেওঁ জালনোট সৰবৰাহকাৰীয়ে হওক বা নকল সোণ ব্যৱসায়ীয়ে হওক বিভিন্ন ধৰণৰ এনে যিবোৰ ঘটনা ঘটি আছে যেনে ড্ৰাগছেই হওক তেওঁ কঠোৰ হোৱা দেখা গৈছে এতিয়া প্ৰশ্ন হৈছে আনন্দ মিশ্ৰ বিহপুৰীয়া বা লখিমপুৰৰ এছ পি হিচাপে যোৱাৰ কাৰণেই গুৱাহাটীত টাৰ্গেট কৰিছে নেকি সৰবৰাহকাৰী চক্ৰই কাৰণ গুৱাহাটীলৈ বস্তুখিনি আনি গুৱাহাটীত বিভিন্ন কৌশলেৰে আপোনাৰ মোৰ মাজত এই জালনোটসমূহ বিয়পাই দিয়াৰ চেষ্টা চলাইছে এই দুষ্ট চক্ৰটোৱে আৰু এটা বৃহৎ গেং বৃহৎ চক্ৰ সক্ৰিয় হৈ আছে কেৱল গুৱাহাটী বুলিয়ে নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত বিভিন্ন ধৰণেৰে বিভিন্ন সময়ত বিভিন্ন কৌশলেৰে জালনোট সৰবৰাহৰ চেষ্টা চলাইছে এই দুষ্ট চক্ৰটোৱে আৰু বিশেষকৈ গুৱাহাটীৰ হাতীগাঁও এইটো ক'বলগীয়া কথা গুৱাহাটীৰ হাতীগাঁৱত ইয়াৰ পূৰ্বেও মানে প্ৰায়েই জালনোট জব্দ হৈ থাকে আই এছ বি টিত জব্দ হৈছে কাহিলীপাৰাত জালনোট জব্দ হৈছে কেৱল জালনোটেই নহয় বিভিন্ন অভিযানত কিন্তু জালনোট বনোৱা মেচিনো জব্দ হৈছে কিন্তু এটা ডাঙৰ কথা যে এইখিনিতে উল্লেখ কৰিব লাগিব যে যেতিয়াই বিজেপি চৰকাৰ আহিছে বিমুদ্ৰাকৰণ কৰিছিল বিমুদ্ৰাকৰণৰ মূল কাৰণটো আছিল যে জালনোটসমূহ ভৰি পৰিছে জালনোটৰ যোনটো চক্ৰ সেইটো ৰোধ কৰিবৰ কাৰণে বিমুদ্ৰাকৰণ কৰা হৈছিল যাৰ কাৰণে সমস্যাত পৰিছিল হাজাৰ কোটি আমাৰ 140 কোটি ভাৰতীয় যাৰ কাৰণে বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছিল কিন্তু মূল কাৰণটো আছিল যে যাৰ কাৰণে জালনোট ৰোধ কৰি পেলাই বিমুদ্ৰাকৰণ কৰি দিয়া হৈছিল 1000 টকীয়া নাইকিয়া কৰা হৈছিলে তো এই কিন্তু কথাটো হ'ল কি এতিয়া বিমুদ্ৰাকৰণটোৰে পিছতো কিন্তু দেখা গৈছে যে জালনোট চক্ৰক ৰোধ কৰিবলৈ সক্ষম হোৱা নাই আৰু এটা ডাঙৰ কথা ক'ব বিচাৰিছোঁ যে যোনটো জালনোট চক্ৰৰ যোনসকল মানুহ বিশেষকৈ নগাঁও মৰিগাঁও এতিয়া আহিছে লখিমপুৰ আৰু এই গোটেই তিনিটা জেগাতেই মূলতঃ ড্ৰাগছৰ ঘাটিত পৰিণত হৈছে ড্ৰাগছৰ লগতে আহি গ'ল আপোনাৰ সোণৰ নকল সোণৰ যোনটো ব্যৱসায় যিটো জোনমণি কাণ্ডৰ জোনমণি ৰহস্যজনক মৃত্যুৰ পিছত পোহৰলৈ আহিছিল বহুকেইজনক ধৰিছিল আৰু বৰ্তমানো ধৰি আছে নকল সোণৰ নাওসহ ধৰিছে কাৰোবাৰ সৈতে কোনোবাই তেলৰ টেংকিত ভৰাই আনিছে সোণ তেনেধৰণৰ বিভিন্ন ধৰণৰ ঘটনা কিন্তু সংঘটিত হৈ আহিছে কিন্তু কথাটো হ'ল কি জালনোট আপুনি চিনাক্ত কৰিব কেনেকৈ কাৰণ আপোনাৰ হাতলৈ এখন জালনোট আহিব পাৰে আপুনি আপোনাৰ ইনফেক্ট এনেকুৱা ধৰণৰ ঘটনা আহিছে যে ATMৰ পৰাও জালনোট ওলাইছে মুঠতে সকলোতে এতিয়া জালনোট গতিকেলৈ সাৱধান হ'ব লাগিব আপুনি আৰু মই আৰু বিশেষকৈ যেতিয়া আপুনি এখন নোট লয় নিজৰ হাতত যেতিয়া এখন নোট ল'ব নোটখন পৰীক্ষা কৰাৰ যোনটো পদ্ধতি সেইটো আপোনালোকে শিকি লওক বা জানি লওক যে আপোনাৰ হাতত থকা যোনখন নোট আছে সেইখন সঁচা নে নকল নহ'লে আপুনি কিন্তু বিপদত পৰিব আৰু আপুনি আৰ্থিকভাৱেও জুৰুলা হ'ব আৰু কেতিয়াবা হয়তো আপুনি বিপদত পৰিব পাৰে যে জালনোটখন আপোনাৰ হাতলৈ আহিল কেনেকৈ সেইটোৰ পাৰ্শ্বকটো কিন্তু আপুনি পৰিব পাৰে যিটো আপোনাৰ কাৰণে এটা ডাঙৰ বিপদৰ
আগজননী বা বিপদ ঘণ্টা হ'ব পাৰে। সেইকাৰণে মই আপোনালোকক এইটো কথাই ক'ব বিচাৰিছোঁ যে গুৱাহাটীত কিন্তু এতিয়া জালনোটৰ বেহা চলিছে, উজান উঠিছে, বিভিন্ন ধৰণে এই জালনোট চক্ৰটোৱে টকাবোৰ ভাগ ভাগ কৰি হ'লেও বিভিন্ন ধৰণেৰে বিভিন্ন কৌশলেৰে বিয়পাই দিছে আমাৰ সাধাৰণ ৰাইজৰ মাজত। আৰু এইটো ৰোধ কৰিবলৈও আৰক্ষীয়ে কালি গড়চুক আৰক্ষী আৰু এছ অ' জিয়ে অভিযান চলাইছে। তেনেধৰণে এনেকুৱা নহয় যে আৰক্ষীয়ে জালনোট চক্ৰৰ বিৰুদ্ধে অভিযান চলোৱা নাই, প্ৰতিদিনেই প্ৰতিখন জিলাতেই ক'ৰবাত নহয় ক'ৰবাত আমাৰ সংবাদ মাধ্যমলৈ খবৰ আহে বা আমাৰ যোগেদি আপোনালোকে খবৰ পায় যে জালনোট চক্ৰ কিন্তু সৰবৰাহকাৰী ধৰিছে, জব্দ হৈছে। কিন্তু তাৰ পাছতো একাংশ এই দুষ্ট চক্ৰটো যিহেতু এটা বৃহৎ গেং, যিহেতু বৃহৎ চক্ৰ, তাৰ আপুনি মই ধৰিব নোৱাৰোঁ তেওঁলোক ক'ত আছে, কেনেকৈ কিমান দিনত কেনেকৈ মেচিনৰ পৰা কিমান কেইখন নোট ওলাই লৈ গৈছে। এতিয়া কালি যোনটো 50 লাখ টকাৰ যোনটো জালনোট জব্দ হৈছে, 20টা বান্দুলত লৈ আনিছিলে জালনোটখিনি। আপুনি ভাবক, 20টা বান্দুলত আনিছিলে আৰু সৰবৰাহ কৰিছিলে বিহপুৰীয়াৰ গোসাঁই কলনীৰ দুই সৰবৰাহকাৰী, নামটো আকৌ এবাৰ জনাব বিচাৰিছোঁ, শৰীফুল ইছলাম আৰু সাজাদুল ইছলাম। তিনিদিন পূৰ্বে গুৱাহাটীৰ মাজমজিয়াৰ হাতীগাঁৱৰ এটা লজত বাহৰ পাতিছিলে তেওঁলোকে, আৰু তেওঁলোকৰ পৰা 10খন চিম কাৰ্ডো জব্দ কৰা হৈছে। এটা চিম কাৰ্ড বুলি ক'লে ৰিচেণ্টলি আমি সাম্প্ৰতিক সময়ত দেখি আছোঁ যে মৰিগাঁও জিলাত বিশেষকৈ বিভিন্ন ধৰণৰ আপোনাৰ চাইবাৰ অপৰাধীৰ বিৰুদ্ধে অভিযান চলিছে, হোজাইত চলিছে। তেওঁলোকৰ ঘৰৰ পৰা বিভিন্ন কোম্পানীৰ চিম কাৰ্ড পোৱা যায়। এই চক্ৰটো যে কেৱল জালনোটৰ লগতেই জড়িত আছে তেনেকুৱা নহয়, শিশু সৰবৰাহকাৰীৰ লগতো জড়িত আছে থাকিব পাৰে, তেওঁলোকে নকল সোণ ব্যৱসায়ীৰ লগতো জড়িত থাকিব পাৰে, তেওঁলোকে বিভিন্ন ধৰণৰ অপৰাধমূলক ঘটনাত কিন্তু এই চক্ৰটো জড়িত আছে। আৰু তাৰ বিভিন্ন ধৰণৰ প্ৰমাণ তথ্য ইতিমধ্যেই আৰক্ষীৰ অভিযানত কিন্তু আমি গম পাইছোঁ, আৰক্ষীৰ অভিযানৰ পৰা আমি কথাখিনি জানিব পাৰিছোঁ। যিহেতু আপুনি বা মই এজন সাধাৰণ নাগৰিক হিচাপে আমাৰ হাতলৈ এখন 500 টকা নোট আহিলে আমি হঠাৎ ধৰিব নোৱাৰোঁ যাৰ সম্পূৰ্ণ সুযোগ লৈছে এই ব্যৱসায়ী এই দুষ্ট চক্ৰটোৱে। ইতিমধ্যেই এই যোনটো জালনোট চক্ৰ আছে তাৰ বিৰুদ্ধে গৃহ বিভাগে বা DGP জি পি সিং ডাঙৰীয়া হওক, আৰক্ষী বিভাগে কঠোৰ পদক্ষেপ হাতত লৈছে, তেওঁলোকে বিভিন্ন ধৰণেৰে তেওঁলোকে জব্দ কৰিছে প্ৰতিদিনে। কিন্তু তাৰ পাছতো এই চক্ৰটোৱে নিৰ্বিঘ্নে চলাই গৈছে জালনোটৰ বেহা।